हाप देखुआ विभिन्न रोग उपशम औषध दी फुरुते जालत पड़िल स्वयंभू चिकित्सक राइजे कोरायत्त करी स्वयंभू चिकित्सक किंबा बेज मुक्तार आलिक गताले बन विभागक किन्तु कोट संघटित होल एई घटना हाप देखुआ रोगीक चिकित्सा राइजर रुहत स्वयंभू चिकित्सक गहपुर दुई नंग नाहरणी गांव एक घटना सहज सरल लोकसक हाप देखुआ विभिन्न रोग औषध दियार नाम गुजन परिमाण धन संग्रह कर मुक्तार आली नाम एक लोकजने हुजाई जिलार लंका पेट्रल पट्टर स्वयंभू चिकित्सक विभिन्न रोगों उपशम औषध दी फुरुते आबद्ध कर रखिले दुई नंग नाहरणी गांव एकांश सचेतन युवके লোকজনক আবদ্ধ কৰি বন বিভাগৰ হাতত গতালে গাঁওবাসীয়ে ইতিমধ্যে বন বিভাগে বন্যপ্রাণী সুরক্ষা আইন অনুসরি স্বয়ংভূ চিকিৎসক বেজ মুক্তার আলীর বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করেছে কি কাম কৈছে জীবকলৰ ওপৰত এনেকুৱা অত্যাচাৰ সহ্য নহয় আমাৰ আমি জীৱক যিমান পাৰোঁ আমি ৰক্ষা কৰাৰ আমাৰ জৰুৰীয়াৰ কৰ্তব্য মানুহ হিচাপে জীৱশ্ৰেষ্ঠ মানৱ বুলি কৈছে গতিকে জীৱশ্ৰেষ্ঠ মানৱে যেতিয়া এনেকুৱা কাম কৰে আমাৰ সৰ্বসাধাৰণ নাগৰিক সহ্য নহয় কেতিয়াও নাহৰণি গাঁৱৰ একাংশ সচেতন যুৱকৰ সচেতনতাৰ বাবেই স্বয়ংভূ চিকিৎসক মুক্তাৰ আলীৰ ভুৱা বাজিৰ পৰা ৰক্ষা পৰিল বহু লোক গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আমি ৰূপত এগৰাকী যুৱ বিধায়ক নিজে ধান কাটি ধানৰ ডাঙৰি কঢ়িয়াই অনাৰ লগতে দাউনীৰ লগত জুতি ললে ৰবাব টেঙাৰ পিছে কোন এগৰাকী যুৱ বিধায়ক আহক চাও এক ফুট রিপোর্ট ব্যতিক্রম রূপত এগারী যুব বিধায়ক ধান কাটি ডাঙরি কড়িয়ে আনিছে যুব বিধায়কজনে ডাউনীৰ লগত জুতি ললে ৰবাব টেঙাৰ এই দৃশ্য নাহৰকটীয়াৰ চাচনি খাটুৱা গাঁৱৰ ধাননি পথাৰত এই ৰূপত দেখা গ'ল নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ পথাৰখনত ডাউনীৰ সৈতে এফালৰ পৰা ধান কাটি গৈছে যুৱ বিধায়কজনে ধান কটাৰ লগতে কঢ়িয়াই আনিছে ডাঙৰি নাহৰকটীয়াৰ জনতাই যাতে কৃষি কাৰ্যৰ লগতে বিভিন্ন ক্ষেত্ৰত ইজনে সিজনক সহায় কৰি এক হৈ সমাজখন আগুৱাই নিয়ে তাৰ বাবে সমষ্টিত এইদৰে প্ৰচেষ্টা চলাইছে বিধায়ক তৰংগ গগৈয়ে আচলতে এটা প্ৰচেষ্টা কৰি যাতে মানুহক ইজনে সহায় কৰা উৎসাহ জনাবলৈ এটাই মেছেজ বুলিয়ে কওঁ যে আমি এজনে ইজনক সহায় কৰাত এজনে ইজনৰ খেতিত আমি ধান কটাত চপোৱাত সকলোৱে মিলি সহায় কৰি আমি সমাজখন একত্ৰ থাকিব লাগিব দিনটো এইদৰে পথাৰত ডাউনীৰ সৈতে ধান কটাৰ লগতে ৰবাব টেঙাৰ জুতি লৈ নষ্টালজিক হৈ পৰে বিধায়ক গগৈ খুব ভাল অনুভৱ সৰুতে নিজৰ গাঁও ঘৰ গ'লে আগত তেনেকৈ টেঙা খাওঁ ধান কটাত মাহঁতক সহায় কৰোঁ পেহীয়ৰে ধান কাটে তো তাৰ অনুভৱ আকৌ আজি সেই ল'ৰালি কালটো মনত পৰিছিলে ভাল অনুভৱ আৰু সকলো ৰাইজক আহ্বান জনাওঁ যাতে ইজনে সিজনে সহায় কৰি এনেকৈ সমাজখন একেলগত লৈ যায় আনহাতে বিধায়কজনক কাষতে পাই এক প্ৰকাৰ উৎফুল্লিত হৈ পৰি ডাউনী সকলো আপোনালোকে চাগে ক'তো এনেকুৱাকৈ দেখা নাই বিধায়ক ডাঙৰীয়া যে এনেকুৱাকৈ গাঁৱে গাঁৱে
সকলোৰে মাজত মিলি থাকিব পৰাকে আমাৰ আজি বহুত ভাল লাগিছে। তেওঁ ধান দোৱা মাজলে আহিছে আৰু আমাৰ লগত টেঙা কাটি খাইছে, চাহ খাইছে, খুব ভাল লাগিছে। আমাৰ সাধাৰণ জনতাৰ ওচৰলৈ তেওঁ যেতিয়া আহিছে, আহি নিজে এইখিনি কাম আগবঢ়াই নিছে, হয়তো আমাক দেখি তেওঁৰ এই কৰ্মই আনৰ বাবেও আদৰ্শ হৈ ৰ'ব। সেইকাৰণে আমি খুব মানে উৎফুল্লিত হৈছোঁ আজি এই কাৰ্যত। মধ্যপ্ৰদেশৰ চিহোৰৰ গ্ৰামাঞ্চলত কৰোণা টীকাক লৈ গাঁওবাসীৰ মাজত বিশেষ উৎসাহ পৰিলক্ষিত হৈছে। চেন্দেৰী গাঁও আৰু ইয়াৰ আশে পাশে থকা গাঁওসমূহত গাঁওবাসীয়ে লোকগীতৰ জৰিয়তে কৰোণাৰ টীকা ল'বলৈ ৰাইজক জনাইছে আহ্বান। এশ শতাংশ টীকাকৰণৰ আনন্দ, গাঁৱে গাঁৱে কৰোণাৰ গীতেৰে আহ্বান। সকলোৱে মিলি ভেকচিন লওক ভাইসকল, কাৰণ টীকাই হ'ল সঞ্জীৱনী। আপুনি ল'লেনে? মধ্যপ্ৰদেশৰ চিহোৰৰ চান্দেৰী গাঁও আৰু তাৰ আশে পাশে থকা গাঁওসমূহত কৰোণাৰ টীকাকৰণ অভিযান চলাই থকা হৈছে। ইয়াৰ বাবে গাঁওবাসীক সজাগ কৰিবৰ বাবে খোদ চান্দেৰী গাঁৱৰ গাঁওবাসী ওলাই আহিছে, যিয়ে নিজৰ লোকগীতেৰে কৰোণাৰ টীকা ল'বলৈ আহ্বান জনাই আছে। ইয়াৰ বাবে গাঁওবাসীয়ে মালবী ভাষাৰে প্ৰস্তুত কৰিছে এটা কৰোণাৰ গীত। প্ৰধানমন্ত্ৰী মোদীজী কি ভি অপিল হে, মাননীয় মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান জী কি ভি অপিল হে, তো হম গ্ৰামবাসীয় নে এক অনোখে অন্দাজ মে লোকগীত গা কৰকে দেশবাসীয় কো গ্ৰামবাসীয় কো গাঁও গাঁও যা কৰকে ঢোল মজিৰা কে সাথ ভেকচিন লগানে কি অপিল কৰ ৰহে হে। সমগ্ৰ দেশজুৰি সম্প্ৰতি এশ শতাংশ টীকাকৰণৰ ওপৰত গুৰুত্ব দিয়া হৈছে। মানুহেও এতিয়া বুজি উঠিছে যে কৰোণাৰ দুয়োপালি টীকা লোৱাই অতি প্ৰয়োজনীয়। চান্দেৰী গাঁও আৰু ইয়াৰ আশে পাশে থকা গাঁওসমূহ সম্প্ৰতি এশ শতাংশ টীকাকৰণৰ লক্ষ্যত উপনীত হোৱাৰ পথত। বাকায়দে নিয়ম কা পালন কৰ ৰহে হে, ছ'চিয়েল ডিষ্টেন্সিং পালন কৰ ৰহে হে, লাইন সে মহিলাৰ কি অলগ লাগি হে, পুৰুষ কি লাইন অলগ লাগি হে, আৰু বাকায়দে ভেকচিন কা কাম প্ৰাৰম্ভ হে। আৰু মুঝে উম্মীদ হে কি ইয়ে গাঁও পুৰি পূৰ্ণ ৰূপ সে আজ ভেকচিন লগ যায়গী, ইতনা ড'জ হে কি গাঁও পুৰা হো যায়গা। কৰোণা মহামাৰীৰ বিৰুদ্ধে কৰোণা টীকা সবাতোকৈ উত্তম উপায়। ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা বিশ্বৰ সৰ্ববৃহৎ টীকাকৰণ অভিযান চলাই থকা হৈছে। এই ক্ষেত্ৰত ৰাজ্য চৰকাৰসমূহেও এশ শতাংশ টীকাকৰণৰ লক্ষ্যত উপনীত হোৱাৰ বাবে নিজৰ দায়িত্ব পালন কৰি আহিছে আৰু এতিয়া এই দায়িত্ব আমাৰ ওপৰত। কৰোণাৰ দুয়োপালি টীকা লৈ কৰোণাৰ বিৰুদ্ধে ভাৰতৰ এই যুঁজখন আমি কৰিব লাগিব আৰু শক্তিশালী। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক। শেষ অংশলৈ যোৱাৰ পূৰ্বে চিটি 18ত লৈছো আন এটি বাণিজ্যিক বিৰতি। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণৰ মানদণ্ড। ৰাজ্যত পুনৰ সংঘটিত হৈছে গুলীয়াগুলীৰ ঘটনা। এইবাৰ বন মাফিয়া আৰু বনৰক্ষীৰ মাজত সংঘটিত হয় প্ৰচণ্ড গুলীয়াগুলী। এই সংঘৰ্ষত গুলীবিদ্ধ হৈছে এজন বন দস্যু, কিন্তু ক'ত সংঘটিত হৈছে এই সংঘৰ্ষ? শোণিতপুৰৰ মিছামাৰীৰ সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যত গুলী চালনাৰ ঘটনা। বনৰক্ষী আৰু বন মাফিয়াৰ মাজত গুলীয়াগুলী, গুলীবিদ্ধ এজন। হয়, জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ শোণিতপুৰৰ মিছামাৰীৰ সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ ভিতৰত বনৰক্ষী আৰু বন মাফিয়াৰ মাজত হয় প্ৰচণ্ড গুলীয়াগুলী। তহলদাৰী বনৰক্ষীৰ দল আৰু অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত চোৰাং কাঠকটীয়া তথা বন মাফিয়াৰ মাজত সংঘটিত হোৱা গুলীচালনাত এজন চোৰাং কাঠকটীয়া গুলীবিদ্ধ হৈছে। গুলীবিদ্ধ চোৰাং কাঠকটীয়া চালনাচা দৈমাৰীক ৰঙাপুৰা আৰক্ষীয়ে চিকিৎসাৰ বাবে প্ৰেৰণ কৰে জি এম চি এইচলৈ। সোণাৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যখনৰ বনাঞ্চলিক বিষয়াই প্ৰকাশ কৰা মতে তহলদাৰী বনৰক্ষীৰ দলে ডিকেশ্বৰী বন শিবিৰৰ সমীপত এটা কেম্প প্ৰত্যক্ষ কৰে। প্ৰথমে চোৰাং কাঠকটীয়াৰ সৈতে বনৰক্ষীৰ দলৰ হতাহতি হয়।
কিন্তু আন্ধারর সুযোগ গ্রহণ করে দুই সুরাং কাঠ কটিয়াই পলায়ন করে। তেনে সময়তেই কাহতে থকা এটা সুরাং কাঠ কটিয়ার দলে বনরক্ষীলে লক্ষ্য করে গুলি চালনা করে। লগে লগে প্রত্যুত্তর দিয়ে বনরক্ষীর দলে। দুই পক্ষের মাজত প্রচণ্ড গুলিয়াগুলি হয়। বনরক্ষীর দলটোই ঘটনাস্থলীর পর একটা হস্তনির্মিত বন্দুক উদ্ধার করেছে। একটা টেম্পোরারি ক্যাম্প দেখা পালে তেখেতকলে জঙ্গলের ভিতর। সো ক্যাম্পটো দুজন মানুহ খানা বনায় আছিল। সো আমার মানুষ তেখেতক হাতলিতে ধরব যাওতে আমার এজনক প্রহার করে তেখেত দুজন পলালে আর শিহরিলে। সেই শিহরতে আকো জঙ্গলের ভিতর তিনিজায় গুলি ফুটিলে। গুলি ফুটার প্রত্যুত্তর আমার স্টাফও তিনিজায় গুলি ফুটালে। তাত আমার লোক কোনো হতাহতা হওয়া নাই। বাকি সেটো ফালে কিনা ইঞ্জুরি হয়েছে আমি গম পাওয়া নগল, কারণ তাত আমার স্টাফ কম আছিল, আমার আটজন স্টাফ আছিল আর সেফালে অ্যারাউন্ড 15-20 জনমান থাকে মানুষ আছিল। তাৎপর্যপূর্ণ বিষয় যে অভয়ারণ্যখনের উত্তর দিকে প্রায়ই সুরাং কাঠ কটিয়ার দলে প্রবেশ করে দিনে নিশায় মূল্যবান গছ গছনি কাটি ধ্বংস করে আছে। মিছামারির পৰা হরেণ ভূমিজর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। অহা 4 আর 5 ডিসেম্বরত শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রর শ্রীমন্ত শঙ্করদেব আন্তঃরাষ্ট্রীয় প্রেক্ষাগৃহত অনুষ্ঠিত হব শ্রী শ্রীকৃষ্ণর সম্পূর্ণ রাসলীলা। সন্ধ্যা 6 বজার আরম্ভ হব রাসলীলার অনুষ্ঠান। সম্পূর্ণ বিনামূলীয় হব প্রবেশ। বিগত 13 বছর ধরে বিবি ক্রিয়েশনে গুয়াহাটীত আয়োজন করে আছে শ্রী শ্রীকৃষ্ণর রাসলীলা। অসমৰ সকলো জাতি জনগোষ্ঠীক একত্রিত করার উদ্দেশ্যে বিবি ক্রিয়েশনে প্রতি বছরে আয়োজন করে আছে শ্রীকৃষ্ণর রাসলীলা। সম্পূর্ণ কোভিড প্রটোকল মানি এইবেলি অনুষ্ঠিত করা হব রাসলীলা। এইবার রাসলীলার মূল আকর্ষণ অভিনেত্রী প্রীতি কঙ্কনা, পল ফুকন, আশা বরা, মনমথ বরুয়া, দেবব্রত দত্ত, সুলক্ষণা বরুয়া সকল দর্শকর উপস্থিতি কামনা করেছে বিবি ক্রিয়েশনের কার্যকর্তা সকলে। ডিসেম্বর অর্থাৎ শনি আর রবিবার শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রর শ্রীমন্ত শঙ্করদেব আন্তরাষ্ট্রীয় প্রেক্ষাগৃহ আমার এই রাসলীলাখনি সন্ধ্যা 6 বজার আমি মঞ্চস্থ করি। আপনার জড়িয়ে অসমবাসী রাইজক জানাম যে এই রাসলীলাখনি প্রবি সম্পূর্ণ বিনামূলিয়া, সকল মানুষে আমার এই রাসলীলা চাবলে যাব পারিব, সকলে রাসলীলা উপভোগ করব পারিব। রিয়ারে সময় হল আজির সিটি 18 বিদায় লওয়ার। নমস্কার।